Hi friends, Assalamualaikum. Welcome back to my channel. আজি মই আপোনালোকক দেখুৱাবলৈ লৈছো মোৰ নতুন OTG ovenত মই কেনেকৈ কেক বনাম। এখন হল 9 লিটাৰৰ 11 OTG oven। ওভেনটো বহুত সৰু সাইজৰ হয়। হলেও বহুত ধৰণৰ ৰেচিপি বনাব পাৰিব। আৰু মই সাজেষ্ট কৰিম আপোনালোকে ওভেন ললে 25 লিটাৰৰ ওপৰৰ ল'ব। আজি মই 3টা ডিমেৰে কেক স্পঞ্জটো বনাম। দেখিব পাৰিছে 3টা ডিম লৈ লৈছো আৰু এখিনি চেনি আৰু এটো কাপেৰে মই আজি সকলোখিনি মেজাৰমেন্ট দেখুৱাম। আৰু মই আগতে দেখুৱা কেক স্পঞ্জখিনি মেজাৰিং কাপেৰে মেজাৰমেন্ট লৈছিলো। আজি মই চাহ খোৱা ডাঙৰ সাইজৰ কাপ এটা লৈ লৈছো। চাহ খোৱা কাপত 3টা ডিমেৰে যেহেতু 1 কাপ হয় সেইবাবে মই 3টা ডিম লৈ লৈছো। কাৰণ চাহ খোৱা কাপটো সবৰ ঘৰতেই থাকে। সেইবাবে মই চাহ খোৱা কাপটোৰে আজি দেখুৱাই দিছো মেজাৰমেন্টটো। এতিয়া মোৰ 180 ৱাৰ্ডৰ ইলেক্ট্ৰিক ব্লেন্ডাৰখনেৰে ডিমখিনি ভালদৰে ফেটি লম। যি সকলৰ ওচৰত ইলেক্ট্ৰিক ব্লেন্ডাৰ নাই সেই সকলে হেণ্ড উইক্সেৰে ডিমখিনি ভালদৰে ফেটি লব বা যিকোনো ডাঙৰ সাইজৰ চামুচেৰেও ফেটি লব পাৰিব। ডিমখিনি ভালদৰে ফেটি লোৱাৰ পাছত এতিয়া ডিম লোৱা একেটা কাপেৰে চেনি লৈ লৈছো। চেনি মই 1 কাপতছে অলপমান কমকে লৈছো। আজি মই গোটা চেনিয়ে লৈছো। আপোনালোকে পিসা চেনিটো ল'ব পাৰে। পিসা চেনিটো ললে বেছি সুবিধা হয়। বেছি টাইম ফেটিবলৈ নালাগে। ফেটি লোৱাটো সোনকালে হৈ যায়। এতিয়া ডিমৰ লগত মই চেনিখিনি ভালদৰে ফেটি লৈছো। দেখিব পাৰিছে ডিমৰ লগত চেনি দি ফেটাত ডিমখিনি ক্ৰিমি টেক্সচাৰ এটা আহিছে। এতিয়া মই 1 টেবুলস্পুন মেজাৰিং কাপেৰে 4 টেবুলস্পুন ৰিফাইন অইল যোগ কৰি লম। যি সকলৰ ঘৰত মেজাৰিং কাপ নাই সেই সকলে আধা কাপ ৰিফাইন অইল যোগ কৰি লব। মেজাৰিং কাপ থাকিলে বেছি সুবিধা হয় যিকিনো সাইজৰ কেক বনাবলে। এতিয়া আকৌ ৰিফাইন তেলখিনি যোগ কৰি লৈ আৰু 1 মিনিট মান ফেটি লম। এতিয়া চেনি আৰু ডিম লোৱা একেটা কাপেৰে 1 কাপ ময়দা লৈ লৈছো আৰু চালনীখন পাতি লৈ ময়দাখিনি অলপ অলপকৈ চালি লৈছো। আৰু ময়দাৰ লগত বেকিং 1 চামুচ আৰু আধা চামুচ লৈ লৈছো 1.5 চামুচ বেকিং যোগ কৰি বেকিংখিনিও ময়দাৰ লগত চালি লৈছো। এতিয়া হেণ্ড উইক্স এখনেৰে কেকৰ বেটাৰটো ভালদৰে মিলাই লম। যি সকলৰ ওচৰত হেণ্ড উইক্স নাই সেই সকলে চেপেটা হেতা এখনেৰেও কেকৰ বেটাৰটো মিলাব পাৰিব। আইচিং কেকৰ বেটাৰটো টি টাইম কেকৰ বেটাৰতকৈ অলপ পাতলীয়া হয়। আৰু কেকৰ বেটাৰটো বেছি ডাঠো হ'ব নালাগে আৰু বেছি পাতলো হ'ব নালাগে। কেকৰ বেটাৰৰ কনসিস্টেন্সিটো এনেকুৱা ধৰণৰ হ'ব লাগে। কেকৰ বেটাৰটো ৰেডি কৰি লোৱাৰ পাছত এতিয়া 1 টিস্পুন ভেনিলা এসেন্স কেকৰ বেটাৰটোৰ লগত যোগ কৰি লৈছো। ভেনিলা এসেন্স যোগ কৰিলে কেকৰ স্পঞ্জটোৰ পৰা ডিমৰ গোন্ধ নাহে। ভেনিলা এসেন্স যিকিনো ফ্লেভাৰৰ কেক স্পঞ্জতে দিব পাৰিব। ভেনিলা এসেন্সৰ হলনি আপোনালোকে যিটো ফ্লেভাৰৰ কেক বনাব হেতু ফ্লেভাৰৰে এসেন্স ব্যৱহাৰ কৰিব পাৰে। ভেনিলা এসেন্সটো যিকিনো কেক স্পঞ্জতে দিব পাৰি। আৰু টি টাইম কেক বেটাৰত ভেনিলা এসেন্সে যোগ কৰিব, বেলেগ এসেন্স যোগ কৰিব নালাগে। এতিয়া মই কেক স্পঞ্জটো বনাবলে 8 ইঞ্চ সাইজৰ কেক টিন এটা লৈ লৈছো। আৰু কেক টিনটোৰ চাৰিওফালে ৰিফাইন অইল লগাই লৈছো। আৰু বাটিটোৰ সাইজত বগা কাগজ এখিলা কাটি লৈ পাতি লৈছো। বগা কাগজ খিলাৰ ওপৰতো ৰিফাইন অইল ভালদৰে লগাই লৈছো। এতিয়া কেক টিনটো ৰেডি কৰি লোৱা হৈ গ'ল। এতিয়া কেকৰ বেটাৰটো কেক টিনটোত ঢালি লম। দেখিব পাৰিছে কেকৰ বেটাৰটো ওপৰৰ পৰা ঢালি দিওতে সহজতে তললে পৰিছে। এনে ধৰণে কেকৰ বেটাৰটো ৰেডি কৰি ল'ব লাগিব যাতে কেকৰ বেটাৰটো ওপৰৰ পৰা ঢালি দিলে সহজতে পৰে।
এতিয়া কেক টিনটো অলপমান লৰাই লৈ 3-4 মান ধপধপাই দিব এতিয়া কেকটো বেক কৰিবলৈ OTG ওভেনৰ সেটিংছখিনি প্ৰথমতে মিলাই লৈছো 180 ডিগ্ৰী টেম্পাৰেচাৰত সেটিংছটো মিলাই লৈছো আৰু 5 মিনিটৰ কাৰণে প্ৰিহিট কৰি লৈছো ওভেনটো কেক টিনটো প্ৰিহিট কৰি লোৱাৰ পাছত এতিয়া কেক টিনটো সাৱধানে পাতি দিম যাতে হাতত গৰম নালাগে ওভেনৰ গ্লাছটো বহুত গৰম হৈ যায় এতিয়া আকৌ কেকটো বেক কৰিবলৈ 180 ডিগ্ৰী টেম্পাৰেচাৰ আৰু 30 মিনিট টাইম সেট কৰি লৈছো এটো OTG ওভেনত 30 মিনিট লৈকে টাইম দিয়া আছে 30 মিনিটত কেকটো ভালদৰে বেক কৰা নহলে আৰু 10 মিনিট টাইম সেট কৰি লম এতিয়া দেখিব পাৰিছে 20 মিনিট পাছত কেকটো ভালদৰে ফুলি আহিছে এতিয়া 30 মিনিট সম্পূৰ্ণ হ'বলৈ হৈছে আৰু এতিয়া দেখিব পাৰিছে কেকটো ভালদৰে হৈ গৈছে এতিয়া 30 মিনিট কমপ্লিট হৈ গল আৰু 30 মিনিট হোৱাৰ লগে লগে এটা চাউন্ড কৰিছে আৰু দেখিব পাৰিছে 30 মিনিটতে কেকটো ভালদৰে হৈ গৈছে এতিয়া টুথপিক এটাৰে কেকটো চেক কৰি চাব কেকৰ ভিতৰখিনি সিজিছে নাই ভালদৰে এতিয়া কেকৰ সাইডটো ছুৰী এখনেৰে লুজ কৰি লৈছো যাতে কেকটো কেক টিনৰ পৰা উলিয়াবলৈ সহজ হয় কেকটো 30 মিনিট বেক কৰাৰ পাছত মই আৰু 10 মিনিট বেক কৰি ললো আৰু 10 মিনিট বেক কৰাটো মই নেদেখুৱালো টোটেল 40 মিনিট লাগিছে কেকটো বেক হওঁতে আৰু দেখিব পাৰিছে কেকটো সকলো ফালে সমান সাইজত ফুলিছে আৰু কেক স্পঞ্জটো বহুত সফট হৈছে দেখিব পাৰিছে এতিয়া কেকৰ সাইডৰ ফালে ছুৰীখনেৰে অলপমান কাটি লোৱাৰ পাছত ফুটাৰ সহায়ত বাকি সাইডটো কাটি লম ফুটাৰে কেকৰ স্পঞ্জটো কাটিলে কেকৰ লেয়াৰ কেইটা একে সাইজৰ হয় আৰু কেকৰ লেয়াৰ কেইটা একে সাইজৰ হলে কেকটো আইচিং কৰিবলৈ সুবিধা হয় আৰু দেখিবলৈও ধুনীয়া হয় যিসকল ভিউৱাৰে এতিয়ালৈকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই সেই সকলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে থকা বেল আইকনটো ক্লিক কৰি ল'ব যাতে মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'সমূহৰ নটিফিকেশনসমূহ আপোনালোকে সদায় পাই থাকে ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰি দিব আৰু ভিডিঅ'টো কেনেকুৱা লাগিছে কমেন্ট কৰি জনাব আৰু কিবা সুধিবলগীয়া আৰু জানিবলগীয়া থাকিলে কমেন্ট কৰি জনাব মই আপোনালোকৰ সুবিধাৰ বাবে 9 লিটাৰ OTG ওভেনত কেনেকৈ কেক বেক কৰিব পাৰি দেখুৱাই দিছো কাৰণ এই 9 লিটাৰ OTG ওভেনৰ সাইজটো বহুত সৰু হয় সেইবাবে এই OTG ওভেনত কেক বেক কৰা ভিডিঅ' ইউটিউবত নাই